অসমলৈ পুনৰ গৌৰৱ কঢ়িয়ালে এলভি চালী হাজৰিকাই অৱশেষত নৰ্থ চেনেল সাঁতুৰি পাৰ হ'ল এলভি চালী হাজৰিকা চৈধ্য ঘণ্টা আঠত্ৰিছ মিনিটত নৰ্থ চেনেল পাৰ হয় এলভিছে নৰ্থ চেনেল সাঁতুৰি পাৰ হোৱা এছিয়াৰ প্ৰথম ব্যক্তি হৈছে এলভি চালী হাজৰিকা দীৰ্ঘদিন ধৰি এই ক্ষণৰ বাবে অপেক্ষা কৰিছিলো আৰু সফলতাৰ পিছত এলভি চালী হাজৰিকাই এনেদৰে মন্তব্য কৰিছে বিশ দিন ধৰি এই অভিযানৰ বাবে কঠোৰ পৰিশ্ৰম কৰিছিল সন্তৰণবিদগৰাকীয়ে আৰু সাঁতোৰাৰ বাবে সন্মুখীন হৈছিল বিভিন্ন ঘাট প্ৰতিঘাটৰ নৰ্থ চেনেলৰ অত্যন্ত ঠাণ্ডা পানী আৰু প্ৰকাণ্ড সাগৰীয়ৰ জেলিফিছ আছিল সন্তৰণবিদগৰাকীৰ অন্যতম প্ৰত্যাহ্বান অসমলৈ পুনৰ গৌৰৱ কঢ়িয়ালে এলভি চালী হাজৰিকাই অৱশেষত নৰ্থ চেনেল সাঁতুৰি পাৰ হ'ল এলভি চালী হাজৰিকা চৈধ্য ঘণ্টা আঠত্ৰিছ মিনিটত নৰ্থ চেনেল পাৰ হয় এলভিছে নৰ্থ চেনেল সাঁতুৰি পাৰ হোৱা এছিয়াৰ প্ৰথম ব্যক্তি হৈছে এলভি চালী হাজৰিকা দীৰ্ঘদিন ধৰি এই ক্ষণৰ বাবে অপেক্ষা কৰিছিলো আৰু সফলতাৰ পিছত এলভি চালী হাজৰিকাই এনেদৰে মন্তব্য কৰিছে বিশ দিন ধৰি এই অভিযানৰ বাবে কঠোৰ পৰিশ্ৰম কৰিছিল সন্তৰণবিদগৰাকীয়ে আৰু সাঁতোৰাৰ বাবে সন্মুখীন হৈছিল বিভিন্ন ঘাট প্ৰতিঘাটৰ নৰ্থ চেনেলৰ অত্যন্ত ঠাণ্ডা পানী আৰু প্ৰকাণ্ড সাগৰীয়ৰ জেলিফিছ আছিল সন্তৰণবিদগৰাকীৰ অন্যতম প্ৰত্যাহ্বান